বনাই আছিলো ভিডিও, আহি গ'ল ট্ৰেইন। এতিয়া বাৰু কি কৰোঁ, লাষ্ট ফিনিচিং আহি গ'লগৈ। পলাপ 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 এতিয়া যে লাহে লাহে একদম লাহে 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 আমি গৈ আছোঁ এইফালে একদম ট্ৰেইন আলি ফেলে দেই। এতিয়া লুংলুঙীয়া বাট এটাই গৈ আছোঁ একদম ট্ৰেইন আলি বোলে। ইয়াত কষ্ট আছে একদম, বহুত ওপৰত উঠিব লাগে, বহুত কষ্ট আছে ইয়াত বুজিছেনে। ট্ৰেইন আলিত গৈ লওঁ, তাৰপাছত কথা পাতিম ফ্ৰেছ টু ফ্ৰেছ। হা, এই যেন তেন আহিছোঁ আৰু, পাইছোঁ অলপ আছে, আহি আছোঁ আহি আছোঁ। চাই থাকক নদিয়াল ব্লগ, অলপ জমিব, ভাল লাগিব। এয়া ট্ৰেইন আলি পাইছোঁহি, ওখ আছে অলপ, তলৰ পৰা নদীৰ পৰা অলপ ওখ হয়, উঠিবলৈ অলপ কষ্ট লাগে। এই দুই কাষে হাবি বন জংঘল, তাবাম লাগিছে। আচলতে আমাৰ কি হয় জানে, আমি স্থানীয় জেগাবিলাক, আমাৰ স্থানীয় জেগাবিলাক আমি দেখা নাপাওঁ, নেদেখোঁ, গম নাপাওঁ আমাৰ সৌন্দৰ্যৰ কথা। আমাৰ স্থানীয় জেগাতে যে এনেকুৱা সৌন্দৰ্য থাকে বুলি নাজানো আমি। আমাৰ সৰু সৰু সাধাৰণ সাধাৰণ গাঁৱলীয়া সৰু জেগাবিলাকত ইমান সৌন্দৰ্য এটা জেগা আছে, আমি কেতিয়াও অনুভৱেই কৰিব নহয়নে বাৰু। আমি সেইবিলাক জেগালৈ নাযাওঁ, আমি ডাঙৰ ডাঙৰ জেগা বিচাৰি যাওঁ, যে আমুকত যাওঁ তামুকত যাওঁ। কিন্তু দেখিছে এইখন মিনি শৰাইঘাট নহয়নে বাৰু, মিনি শৰাইঘাট যেন লাগিছেনে চাওক, হয় নাই। আচলতে এয়া মিনি শৰাইঘাট নহয়, এয়া বুৰৈ নদী, ব্ৰহ্মপুত্ৰ উপনদী, তাৰ ওপৰত আছে এখন ট্ৰেইনৰ দলং। খুব ধুনীয়া লাগিছে। আৰু এনেধৰণৰ সৰু সৰু সুৰা সৌন্দৰ্যই ভৰপূৰ জেগাবিলাক, প্ৰাকৃতিক সৌন্দৰ্যই ভৰপূৰ জেগাবিলাক মই মোৰ লোকেল ব্লগ, লোকেল ব্লগ নদিয়াল ব্লগত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ সদায়। এনেই ক'বচোন বাৰু, এনেধৰণৰ সাধাৰণ জেগাবিলাক, আমাৰ লোকেল জেগাবিলাক দেখিবলৈ কেনেকুৱা লাগে আপোনালোকে জনাবচোন। এই ইয়াত আহিছে মোৰ পাছফালে এজন মোৰ লগৰ হয়, আজি আমাৰ পাৰ্টিটোত আহিছে মোৰ লগৰ হয় বিজয় ৰায়। আমাৰ অসমখন প্ৰাকৃতিক সৌন্দৰ্যে ভৰপূৰ। আমাৰ অসমত ইমান সুন্দৰ সুন্দৰ প্ৰাকৃতিকবিলাক আছে, ইমান ধুনীয়া পাহাৰ, নগৰ, চহৰ, গছ বন আছে। সেইখিনি কথা আমি বৰ্ণনা কৰি ক'ব কৈ শেষ কৰিব নোৱাৰোঁ, হয়নে বাৰু। আমি বৰ্ণনাৰে কৈ শেষ কৰিব নোৱাৰোঁ, কিন্তু আমাৰ অসমৰ প্ৰাকৃতিক সৌন্দৰ্যৰ লগত মই ভাবোঁ কোনো কম্প্ৰমাইজ কৰিব নোৱাৰে। অসমখন প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ। আমাৰ অসমত পাহাৰৰ পৰা জিৰি জিৰিকৈ বৈ আহে জুৰিটি, এনেকুৱা সৌন্দৰ্য জানো বাহিৰত আছে, ইংলেণ্ড আমেৰিকাত আছে জানো। এয়া চাওক, মই অলপ জুম কৰিবলৈ দেখাই দিছোঁ এই নদীতে কিমানজনে বিসৰ্জন দিবলৈ আহিছে চাওক। এই ইয়াত দেখিছে যে এটা পাৰ্টি আহিছে, ইয়াত বিশ্বকৰ্মাৰ বিসৰ্জন হৈ আছে, বিশ্বকৰ্মাৰ বিসৰ্জন হৈ আছে। আৰু এনেধৰণে ইয়াত দুৰ্গা পূজাৰ সময়ত ভিৰ হৈ পৰে, গতিকে মই বেছিকৈ নকওঁ, মোৰ পাৰ্টিটো দেখুৱাম। আমাৰ মূল উদ্দেশ্য আছিল আমি পাৰ্টি খাবলৈ অহাৰ কথাহে, পাৰ্টিত আমাৰ কেনেকৈ এনজয় কৰিছোঁ। মই এই কথাখিনি এইকাৰণে ক'বলৈ বাধ্য হৈছোঁ যে আমাৰ অসমৰ যিটো প্ৰাকৃতিক সৌন্দৰ্য কাৰো লগত কম্প্ৰমাইজ কৰিব নোৱাৰি, কাৰো লগত মিলাব নোৱাৰি, মই সেইকাৰণেহে কৈছোঁ। কিন্তু আমাৰ কথাটো আছিল, উদ্দেশ্যটো আছিল, আমি ব্লগ বনাবলৈ আহিছোঁ, আমি পিকনিক কৰিবলৈ আহিছোঁ, আৰু পিকনিকটোৰ বিষয়ে ক'ম বুলি। কিন্তু বাহিৰা কথাখিনি আমি মই কৈ আছোঁ, কাৰণ হৈ গ'ল আমাৰ এই পৰিৱেশটো, আমাৰ এই ঠাইখনৰ বুৰৈ নদীখনৰ যি সৌন্দৰ্য আছে, সেই সৌন্দৰ্য হয়তো মই ভাবোঁ ক'তো নাপাওঁ। মই মাজতে আপোনালোকলৈ দেখুৱাইছিলোঁ ৰামঘাট বুলি যিকণ জেগা, ভালুকপুং ৰামঘাট এনেধৰণৰ জেগাবিলাকৰ বিষয়ে যে মই কৈছিলোঁ। তাত বলিউডৰ চিনেমাবিলাক শ্বুটিং কৰিবলৈ আহে, সৰু সুৰা চেনেৰীবিলাক ল'বলৈ আহে। আৰু এইখিনি মোৰ এৰিয়াত, মোৰ সমষ্টিৰ ভিতৰত আছে, মোৰ জিলাখনত আছে, গতিকে মই অতি গৌৰৱান্বিত যে মই সুন্দৰ প্ৰাকৃতিক সৌন্দৰ্য ঠাই এখনত বাস কৰোঁ। ৱা, কি কোৱা, গতিকে আহা নদিয়াল ব্লগ চোৱা, আৰু লোকেল চেনেৰীবিলাক, লোকেল দৃশ্যবিলাক, লোকেল পৰিৱেশবিলাক এই নদিয়াল ব্লগতহে দেখিবা। যোনে দেখা নাই আমাৰ গাঁৱৰ পৰিৱেশ, তেওঁলোকে চোৱা নদিয়াল ব্লগ। চহৰৰ পৰিৱেশ চাবলৈ হ'লে ডিম্পু বুৰাক চোৱা।
একদম চিধা কৰা ডিম্প বুয়া টকা পাই বাহিৰত গৈ পেলাই ভিডিঅ' বনায়। মই টকা নাপাওঁ, আমাৰ লোকেলবিলাক দেখুৱাওঁ, আমাৰ আইসকলে কি কৰে, ল'ৰাসকলে কি কৰে, খেতি কৰে, তাঁত বৈ, এইবিলাকৰ কথা মই পাতোঁ, ঠিক আছে। গতিকে মোৰ সাধাৰণ চেনেল, সাধাৰণ কথা জানো, সাধাৰণ জ্ঞান জানো, আমাৰ ল'ৰাবিলাকে কেনেকৈ খেতি কৰে কি কৰে মই তাৰ ওপৰতে, আমি কেনেকৈ জীয়াই আছোঁ, আমাৰ জীৱন নিৰ্বাহ কেনেকৈ কৰোঁ তাৰ ওপৰতহে মই কথা পাতোঁ। গতিকে বলক এতিয়া যাওঁ ডাইৰেক্ট টু ডাইৰেক্ট আমাৰ যিটো পিকনিক হৈ আছে, আমাৰ য'ত খানা আয়োজন কৰা হৈছে, তাত কি বনি আছে, কেনেকৈ বনিছে, কেনেকৈ এনজয় কৰিছে সেয়া চাওঁগৈ। মই দেখুৱাই আছোঁ আমাৰ ল'ৰাবিলাকে একদম তামাম এনজয় কৰি আছে চাওক। এয়া পুৰা নদীত পাৰত ডুবি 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 নদীত জুবুৰীয়া জুবুৰীয়া তামাম ফুৰি গৈছে। এয়া হৈছে বুৰৈ নদী, আমাৰ ব্ৰহ্মপুত্ৰৰ উপনদী বুৰৈ নদীত এনেধৰণে ফুৰি গৈছে আজি। আৰু ইয়াৰ কাৰণ কি জানে মানে বাৰু, ইয়াৰ কাৰণ হৈছে আমাৰ যি যোৱাকালি বিশ্বকৰ্মা পূজা পতা হৈছিলে, সেই বিশ্বকৰ্মা মূৰ্তিভাগ বিসৰ্জন দিবলৈ আহি ইয়াতে সকলোৱে এনজয় কৰিছে, ফূৰ্তি কৰিছে, আৰু এটা প্ৰীতিভোজৰ আয়োজন কৰা হৈছে। কেনেকুৱা লাগি আছে? এইফালে আছে আপোনাৰ নেশ্যনেল হাইৰোড, আৰু এয়া হৈ গ'ল ৰেলালি, ৰেলৰ দলং, পুৰা সোঁত তাবাম আছে। একদম তামাম সব ব্যস্ত। এই দুটা আছে, এই আপুনি কি, এই আপুনি যে গাহৰি নাখায় কি এখনীয়া মানুহ, এখনীয়া এই দুজন আছে এখনীয়া মানুহ দেই, এওঁলোকে গাহৰি নাখায়, আমি খাওঁ এখনীয়া মানুহ খাওঁ, পুৰা জমন দেই, চবেই খাই আছে শান্তিৰে, শান্তিয়ে চবেই খাইছে খুব সুন্দৰভাৱে, কোনো হাই হাল্লা কাজিয়া নোহোৱাকৈ আমাৰ আজি এই কাম ভাগ হৈ গৈছে, পিকনিক ভাগ খুব সমিল মিলেৰে এটা প্ৰীতিভোজ হৈছে। এইটো প্ৰীতিভোজ বুলি ক'ম, কিয় ইয়াত হাই কাজিয়া নাই, ইয়াত প্ৰীতি আছে, ইয়াত মাত্ৰ প্ৰীতি বুলি কোৱা বস্তুটো আছে, মৰম বুলি কোৱা বস্তুটো আছে ইয়াত, গতিকে কোনো হাই হাল্লা নোহোৱাকৈ ইমানখিনি ল'ৰাই, আমি 50 ল'ৰাই ইয়াত আজি এটা খানা খাইছোঁ। গতিকে মই ক'ম এইটো আচলতে প্ৰীতিভোজ, বনভোজ প্ৰীতিভোজ, কিয় ইয়াত মৰমৰ এনাজৰী বান্ধ খাই আছে, আন্তৰিকতাৰ এনাজৰী বান্ধ খাই আছে, গতিকে ইয়াত কোনো ধৰণৰ হাই হাল্লা নোহোৱাকৈ, কিয় কৈছোঁ এইটো কথা, কাৰণ ল'ৰা মানুহ আহিছে, ইয়াত কি কি হ'ব পাৰে আপোনালোকক নক'লেও আপোনালোকে বুজি পাব, কিন্তু ইমানখিনি হোৱাৰ পাছতো ইয়াত শান্তি আৰু সমিন মিলেৰে লাষ্ট পৰ্যায়ত পাইছোঁহি আমি, গতিকে এইটো প্ৰীতিভোজ, মৰম আৰু আন্তৰিকতা ভোজ।